হ'ল, ক'ত ধৰিলে তাক? আমি চ'ৰ্চ লগাই থোৱা আছিলে, ইহঁতে মাল লৈ আহিছিলে, আমাৰ এই ট্ৰেঞ্জেকশ্যন মানে ইহঁতৰ কনচাইনমেণ্টটো হ'ব বুলি আমি গম পালোঁ। তো আমি এম্বুজ পাতি আছিলোঁ মানুহ লৈ, আৰু মোৰ চ'ৰ্চ কিতাপ আছিল, লগতে আমাৰ চি আৰ পি এফ 34 পাতিলে নে কাটি মাৰিব যিটো আহে, তেখেতসকলৰ ছাপৰ্ট ল'লোঁ, তেখেতসকলো আহিল। আমি একচুৱেলি কম্বাইন আছিলে চ'ৰ্চটো, তো সিহঁতৰ তাৰমানে কনচাইনমেণ্টটো আছিলে, আমি তাত এম্বুজ মাৰি আছিলোঁ, সিহঁতে আহিলে। আমি ধৰিলোঁ, তিনিজন মানুহ ধৰিছোঁ আমি, তাৰে আমি চাৰিটা চাবোনৰ কেছ পাইছোঁ, চাৰিটা। কোন জেগা? আলিটেঙনিত। এনে ল'ৰাকেইটা যিকেইটা বেপাৰী আছিলে, বেপাৰীকেইটা আপোনাৰ কিবা এইটো মাগুৰি উদমাৰি এইটো এৰিয়াত, আৰু কেতিয়া গোটেই চিনাকি বেপাৰী, দেট মিনছ সিহঁতৰ এগেইনষ্টত আগৰ বহুত আগৰ পৰাই আমাৰ কিবা আছিলে ইনফৰ্মেশ্যনবিলাক আছিল, গতিকে সিহঁতে ট্ৰেপ হ'ল। লগতে আমি দুটা বাইক পাইছোঁ, দুটা বাইক পাইছোঁ, আজি সিহঁতে মানে মাল ডেলিভাৰী দিবলৈ আহিছে, তো সেইটোৱে আমি ছাকচেছফুলি এইটো কামটো কৰিলোঁ। আৰু বহুতো আছে, আৰু আমি লাগি আছোঁ, বা লগতে আমাৰ চি আৰ পি এফৰ মানুহ তেখেতসকলেও আমাক সহায় কৰি আছে, কোম্পানী কৰি আছে, যিকোনো সময়ত তেখেতসকলক আমি ছাপৰ্ট পাওঁ, গতিকে কম্বাইনলি আমি কাম কৰি আছোঁ। আৰু নামকেইটা কি আছিলে? নামকেইটা এজন হ'ল ছৰাফত আলী, আৰু ছৰাফত আলী, বাদল আলী, আৰু তৈবুৰ ৰহমান, এই গোটেইকেইটা উদমাৰী এলেকাত, উদমাৰী উদমাৰী। আৰু মালটো ধৰা হৈছে আমাৰ এই আলিটিঙনি স্কুলৰ সন্মুখত।